হেল্ল' বন্ধুসকল, আসামজন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে যদি ফটোশ্বপ ইউজ কৰে তেন্তে আপোনালোকে জানে যে ফটোশ্বপত অসমীয়া টাইপিং কৰিব নোৱাৰি। যদি আপোনালোকে বিচাৰে ফটোশ্বপত অসমীয়া টাইপিং কৰিবৰ কাৰণে কেনেকৈ অসমীয়া টাইপিং কৰিব পাৰিব ফটোশ্বপত, ইয়াৰ বিষয়ে মই আপোনালোকক এই ভিডিঅ'তে জনাই দিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, নটিফিকেশ্যন বেলটো দবাই ল'ব যাতে লেটেষ্ট আপডেটবোৰ আপোনালোকে পাই থাকে। তো বলক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল দেখিছে মই ইয়াত ফটোশ্বপ অ'পেন কৰি লৈছোঁ। তো আমি এতিয়া বৰ্তমান ফাইলত যাম, নিউ ল'ম। ইয়াত আমি এটা পেজ ইয়াত লৈ ল'ম। পেজ চিলেক্ট কৰি লৈছোঁ, মই A4 সাইজৰ পেজ এটা মই লৈ লৈছোঁ। তো ইয়াত আমি যদি এতিয়া টাইপিং কৰিব বিচাৰোঁ তো ইয়াত জেনেৰেলি ইংলিছত টাইপিং হ'ব, ঠিক আছে। তো ইয়াত আমি অসমীয়া টাইপ কৰিবৰ কাৰণে কি কৰিব লাগিব? অসমীয়া টাইপ কৰিবৰ কাৰণে আগতে আপোনালোকে দুটা বস্তু ইনষ্টল কৰিব লাগিব নিজৰ কম্পিউটাৰ বা লেপটপত। তো কি ইনষ্টল কৰিব লাগিব মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াত আপোনালোকে দেখিছে ABTT ফণ্ট। এই ফণ্ট আপোনালোকে আপোনালোকৰ কম্পিউটাৰত ইনষ্টল কৰিব লাগিব। আৰু ইয়াত আছে জাহ্নবী কিবৰ্ড। এই কিবৰ্ড আপোনালোকে ইনষ্টল কৰিব লাগিব। তো এই দুটা বস্তুৰ এই দুটা ফাইলৰ মই লিংক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব। তো ABTTৰ ইয়াত যিমানবোৰ ফণ্ট আছে এইবোৰ ফণ্ট আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰিব লাগিব। ইনষ্টল কৰিবৰ কাৰণে ফল্ডাৰটো অ'পেন কৰিব, কণ্ট্ৰল A দি পিনে গোটেইটো চিলেক্ট কৰিব, ৰাইট ক্লিক কৰিব আৰু ইয়াত ইনষ্টলত ক্লিক কৰি দিব। মোৰ তাত ইনষ্টল হৈ আছে অলৰেডি, তো মই ইনষ্টল নকৰোঁ, আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত ইয়াত আছে আপোনাৰ জাহ্নবীত আপোনালোকে ৰাইট ক্লিক কৰিব, ৰাইট ক্লিক কৰি ৰান এজ এডমিনিষ্ট্ৰেটৰ কৰিব। তো ইয়াত য়েছ কৰিব আপোনালোকে। এইটো চিম্পল ইণ্টাৰফেচ হয়, আপোনালোকে নেক্সট কৰি ইনষ্টল কৰি ল'ব। আৰু ইনষ্টল কৰাৰ পিছত আমি এতিয়া ফটোশ্বপত যাম। ফটোশ্বপত আপোনালোকে ইয়াত দেখিছে মই ইয়াত পেজ অ'পেন কৰি ৰাখিছোঁ আৰু ইয়াত আপোনালোকে চিলেক্ট কৰিব লাগিব, ফণ্টত গৈ পিনে চিলেক্ট কৰিব লাগিব ABTT। ইয়াত ABTT চিলেক্ট কৰাৰ পিছত ইয়াত চিম্পল আপোনাৰ আহিব গণেশ। ইয়াত আহিছে, চিলেক্ট কৰিছোঁ চিম্পল গণেশ। তো ইয়াতে আমি গণেশ চিলেক্ট কৰিছোঁ। চিলেক্ট কৰাৰ পিছত ইয়াতে আমি চিলেক্ট কৰাৰ পিছত ইয়াত আমি আৰু এটা কাম কৰিব লাগিব। ইয়াত দেখিছে আপোনালোকে জাহ্নবীত আমি ৰাইট ক্লিক কৰি ডাবল ক্লিক কৰি এইটো অ'পেন কৰি ল'ম। আমাৰ জাহ্নবী অ'পেন হৈ গৈছে আৰু ইয়াত আপোনালোকে দেখিছে চিম্পলি EN লিখা আছে। ইয়াত ৰাইট ক্লিক কৰিম, কনফিগাৰেশ্যনত ক্লিক কৰিম। প্ৰথমবাৰ আপোনালোকে কৰিব লাগিলে ইয়াত কনফিগাৰ কৰিব লাগিব। ছেকেণ্ড টাইম যেতিয়া আপোনালোকে অ'পেন কৰিব তো ইয়াত আপোনালোকে চিম্পলি ক্লিক কৰি দিলে ইয়াত অসমীয়া টাইপিং আহি যাব। তো আমি ইয়াতে জাহ্নবী চিলেক্ট কৰিম, দন্তীয়া দটো, ঠিক আছে। অসমীয়া দন্তীয়া দটো আছে ইয়াত। তো এইটো চিলেক্ট কৰিম, চিলেক্ট কৰি ইয়াক বন্ধ কৰি দিম। বন্ধ কৰি দিয়াৰ পিছত আমি ফটোশ্বপত যাম। এতিয়া আমি ইয়াত যি টাইপ কৰিম অসমীয়া টাইপ হৈ যাব। চাওক, এতিয়া আমি ইয়াত যি টাইপ কৰিম, যিয়ে টাইপ কৰিব বিচাৰোঁ ইয়াত অসমীয়া টাইপ কৰিব পাৰিম। ইয়াত অসমীয়া টাইপ কৰিব পাৰিম, দেখিছে। ইয়াত আমি অসমীয়া এনেকৈ টাইপ কৰিব পাৰিম। তো বন্ধুসকল আপোনালোকে দেখিছে ফটোশ্বপত কেনেকৈ একেবাৰে চিম্পল, একেবাৰে সহজ আপোনালোকে ইনষ্টল কৰিব পাৰিব। ডিছক্ৰিপশ্যনত মই লিংক দি দিম, তাৰ পৰা আপোনালোকে ফাইল দুটা ডাউনলোড কৰিব পাৰিব। একেবাৰে সহজ, আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপোনালোকে এনেকৈ ফটোশ্বপত অসমীয়া টাইপিং কৰিব পাৰিব। বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে নটিফিকেশ্যন বেলটোও দবাই ল'ব যাতে লেটেষ্ট আপডেটবোৰ আপোনালোকে পাই থাকে। তো বলক বন্ধুসকল নেক্সট আৰু এটা ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।